এখন চহৰত ৰাহুল আৰু হৰেণ নামৰ দুজন বন্ধু আছিল। হৰেণ বহুত চঞ্চল আছিল। এদিন হৰেণে ৰাজুক ক'লে, ৰাজু, মোক এদিন তোমাৰ গাঁৱলৈ লৈ যাবাচোন, মই গাঁৱলৈ গৈয়েই পোৱা নাই। হৰেণ, মই তোমাক গাঁৱলৈ লৈ যাওঁ বুলি ভাবিলে লৈ যাব পাৰোঁ, কিন্তু তুমি গাঁৱলৈ গৈ অসুবিধা পাবা, কাৰণ চহৰৰ নিচিনাকৈ তুমি গাঁৱত সুবিধাবোৰ নাপাবা। আরে ভাই, মই একো অসুবিধা নাপাও, তুমি মাত্র মোক এবার গাঁৱলৈ লৈ বলা। হৰেণে বারে বারে কোৱাত ৰাজুৱে হৰেণক তার গাঁৱলৈ লৈ যোৱাৰ কথা ভাবিলে। তাৰ পাছত ৰাজুৱে হৰেণক তার গাঁৱলৈ লৈ গল আৰু গাঁওখন দেখি হৰেণে বহুত ভাল পালে। আরে বাহ ৰাজু, গাঁওখন ইমান ধুনীয়া, মই আজিলৈকে গাঁৱলৈ আহিয়েই পোৱা নাছিলো। হৰেণৰ কথা শুনি ৰাজুৱে হাঁহিবলৈ ধৰিলে আৰু ক'লে, হৰেণ, তুমি এতিয়ালৈকে ভালদৰে গাঁওখন দেখাইয়েই নাই, তুমি ইয়াত কেইদিনমান থাকি চোৱা, তাৰ পাছত ক'বা গাঁৱত থাকি তোমাৰ কেনেকুৱা লাগিল। তেতিয়াই হৰেণে সেইফালেদি এজনী ছোৱালী পাৰ হৈ যোৱা দেখিলে। ছোৱালীজনীয়ে মুখখন ঢাকি আহিছিল। ছোৱালীজনীক দেখি হৰেণে ৰাজুক ক'লে, ৰাজু, সঁচাকৈয়ে কিন্তু দেই, তোমাৰ গাঁওখন বৰ ধুনীয়া, তোমাৰ গাঁওখনত কিন্তু বৰ ধুনীয়া ধুনীয়া ছোৱালী আছে দেই। হৰেণৰ কথা শুনি ৰাজুৰ খং উঠিল আৰু সি ক'লে, হৰেণ, এইখন গাঁও হয়, গতিকে ইয়াত মুকলিভাৱে যি টি কথা নকবি, আজিয়েই যি এইষাৰ কথা ইয়াত ক'লি আৰু দ্বিতীয় দিন এইবোৰ কথা ইয়াত নকবি। আৰে ভাই, গাঁৱৰ নীতি নিয়মবোৰ মই ভালদৰে নাজানো, মোৰ ভুল হৈ গ'ল দে, মই আৰু এইবোৰ কথা ইয়াত কেতিয়াও নকওঁ। তাৰ পাছত সিহঁত তাৰ পৰা গুচি গ'ল। সিহঁত যোৱাৰ পাছতেই তালৈ সেই মহিলাগৰাকী আহিল আৰু মহিলাগৰাকীয়ে উৰণিখন আঁতৰাই দিলে। উৰণিখন আঁতৰাই দিয়াৰ লগে লগেই মহিলাগৰাকী এজনী চোৰেল হৈ গ'ল। ডেকাহঁত, তহঁতৰ মন সলনি নহয়, কাৰণ ধুনীয়া ছোৱালী দেখিলেই তহঁতৰ মন গলি যায়। সেইখিনি কৈ চোৰেলজনী তাৰ পৰা নাইকিয়া হৈ গ'ল। আৰু ৰাতি হোৱাত ৰাজু আৰু হৰেণে সিখন গাঁৱলৈ মেলা চাবলৈ যোৱাৰ প্ৰগ্ৰেম বনালে আৰু ৰাজুৱে তাৰ বাইকখন লৈ দুয়োজন মেলা চাবলৈ গ'ল। ইমান ডাঙৰ মেলাখন দেখি হৰেণে বহুত ফূৰ্তি পালে। আৰে বাহ ৰাজু, গাঁৱতো ইমান ডাঙৰ মেলা হয়, মোৰ যে দেখি বিশ্বাসেই হোৱা নাই, সঁচাকৈ কিন্তু দেই, গাঁৱৰ মানুহখিনিও বহুত এডভান্স দেই। তাৰ পাছত দুয়োজনে মেলা চাবলৈ ধৰিলে আৰু হৰেণে তাৰ স্বভাৱটোৰ বাবে গাঁৱৰ ধুনীয়া ছোৱালীবোৰ চাবলৈ নেৰিলে। আৰু তাৰ পাছত মেলা শেষ হোৱাৰ পাছত দুয়োজনে বাইক লৈ ঘৰলৈ উভতি আহি আছিল। তেতিয়াই বাটতে বাইকখন পটককে ৰৈ গ'ল আৰু তেতিয়াই হৰেণে ৰাজুক ক'লে, দেখিলা ৰাজু, মই কিবা এটা কাম কৰিবলৈ ল'লে তুমি যে সেই কামটো মোৰ ৰখাই দিয়া, সেইবাবে আজি বাটতে তোমাৰ বাইকখন ৰৈ গ'ল। তাৰ পাছত দুয়োজনে বাইকখন ষ্টাৰ্ট কৰিবলৈ বহুত চেষ্টা কৰিলে, কিন্তু বাইকখন ষ্টাৰ্টেই নহ'ল। তাৰ পাছত দুয়োজন ভাগৰি গ'ল। আরে ভাই, তোর বাইকখন স্টার্ট দিওঁতে দিওঁতে মোৰ ভৰিটোৱেই বিখাই গ'ল, মোৰ যে এতিয়া বৰ পানী পিয়াহ লাগিছে। তুমি ঠিকেই কৈছা, মোৰো বৰ পানী পিয়াহ লাগিছে, কিন্তু আশে পাশে দেখোন ক'তোৱেই পানী দেখা নাই। আরে তোমালোক দুয়োজনে ইমান ৰাতিখন ইয়াত কি কৰি আছা, যিমান সোনকালে পাৰা তোমালোক দুয়োজন ইয়াৰ পৰা গুচি যোৱাগৈ। সেইখিনি কৈ মানুহজন তাৰ পৰা গুচি গ'ল আৰু মানুহজনৰ কথা শুনি সিহঁত দুয়োজনে বহুত ভয় খালে আৰু সিহঁতে কিবা কোৱাৰ আগতেই মানুহজন তাৰ পৰা গুচি গ'ল। হৰেণ, মানুহজনৰ কথাখিনি শুনি মোৰ বৰ ভয় লাগিছে। আরে ৰাজু, তই কিন্তু বহুত ভয়াতুৰ দেই, তইনো বাৰু সেই বুঢ়া মানুহজনৰ কথা শুনি ইমান ভয় খাব লাগেনে? তেতিয়াই সেইফালেদি এগৰাকী মহিলা আহিছিল। মহিলাগৰাকীৰ মূৰত এটা পানীৰ কলহ আছিল। মহিলাগৰাকী দেখিবলৈ ইমানেই ধুনীয়া আছিল যে হৰেণ সেই মহিলাগৰাকীৰ পিছে পিছে যাবলৈ ধৰিলে আৰু মহিলাগৰাকীক ক'লে, বাইদেউ, আপুনি বাৰু মোক অকণমান পানী খাবলৈ দিবনে, মোৰ বৰ পানী পিয়াহ লাগিছে। মহিলাগৰাকীয়ে একো নক'লে আৰু তাৰ পৰা যাবলৈ ধৰিলে আৰু হৰেণো পাছে পাছে গ'ল আৰু মহিলাগৰাকী
গৰাকীক কলে, বাইদেউ মই খাবলৈ আপোনাক পানী খুজিছিলোঁ, আপুনি বাৰু মোৰ কথাটো নুশুনিলে নেকি, নে আপুনি ধুনীয়া হোৱাৰ বাবে কথা কবলৈ টান পাইছে? মহিলা গৰাকীয়ে হৰেণক একো উত্তৰ নিদিলে আৰু তাৰ পৰা যাবলৈ ধৰিলে। আৰু তেতিয়াই তালৈ ৰাজু আহিল আৰু হৰেণক কলে, মই তোক ছোৱালীৰ লগত কথা পাতিবলৈ মানা কৰা নাছিলো। আরে ভাই, তোর এই টেপ রেকর্ডারটো আৰু নবজাবি, মোৰ একদম মাথা চথা গৰম হৈ গৈছে। মই সেই মহিলা গৰাকীক পানীহে খুজিছিলো আৰু অন্য কথা কোৱা নাই নহয়। সিহঁত দুয়োজনে কথা পাতিয়ে আছিল, তেতিয়াই এজোপা গছৰ ওপৰৰ পৰা গাঁৱৰ চাৰিজন মানুহ জাপ মাৰি পৰিল আৰু তাৰে এজনে কলে, গাঁও বুঢ়া দাইটি, ইহঁতে আমাৰ গাঁৱৰ ছোৱালীৰ লগত কথা পাতিছে, ইহঁতৰ ইমান সাহস। এইখন আকৌ কেনেকুৱা গাঁও, মই সেই মহিলাগৰাকীক মাতহে লগাইছিলো, অন্য একো কথা কোৱা নাই নহয়, কি যে হ'ব আৰু দেই। হৰেণৰ কথা শুনি মানুহকেইজনে হাঁহিবলৈ ধৰিলে আৰু হাঁহোতে হাঁহোতে মানুহকেইজনৰ ৰূপ সলনি হৈ গ'ল আৰু চাৰিওজন মানুহ চাৰিটা ভূতলৈ পৰিৱৰ্তন হৈ গ'ল। আৰু তেতিয়াই গাঁওবুঢ়াজনে ক'লে, তোৰ বৰ হাঁহি ওলাইছিলে নহয়, চাওঁচোন এতিয়া তই হাঁহি দেখুওৱা, কেনেকৈনো হাঁহ আমিও চাওঁ। তাৰ পাছত গাঁওবুঢ়াজনে তেওঁৰ লগৰী কেইজনক ইংগিত কৰিলে আৰু সিহঁতে গৈ হৰেণক ধৰি ল'লে। তেতিয়াই গাঁওবুঢ়াজনৰ নজৰ ওচৰতে ৰৈ থকা ৰাজুৰ ওপৰত পৰিল আৰু তেতিয়াই গাঁওবুঢ়াজনে ক'লে, এই ল'ৰাটো বাৰু চঞ্চল, কিন্তু ইয়াৰ লগত অহা ল'ৰাটোৰ বাৰু দোষ কি? গাঁওবুঢ়া দাইটি, এই ল'ৰাজনৰ দোষ হৈছে এই চঞ্চল ল'ৰাটোৰ সি বন্ধু। চাওক গাঁওবুঢ়া দাইটি, মই ওচৰৰে গাঁওখনৰেই হয়, এইজন মোৰ বন্ধু, সি চহৰৰ পৰা আহিছে, সেইবাবে গাঁৱৰ নীতি নিয়মবোৰ সি ভালদৰে নাজানে, তাৰ ভুল হৈ গ'ল, এইবাৰৰ বাবে তাক ক্ষমা কৰি দিয়ক। ভূতকেইটাই ৰাজুৰ কথা নুশুনিলে আৰু সিহঁত দুয়োজনকে উঠাই লৈ হাবিৰ মাজৰ এটা গুহাৰ ভিতৰলৈ লৈ গ'ল। আৰু গাঁওবুঢ়াজনে তাৰ লগৰী কেইজনৰ ফালে চাই হৰেণৰ ফালে ইংগিত কৰি ক'লে, ঐ তহঁতে এই চঞ্চল ল'ৰাটোৰ চকু দুটা উলিয়াই পেলা আৰু সিটো ল'ৰাক তহঁতে একো নকৰিবি, সি যাতে গাঁৱলৈ গৈ গাঁৱত আমাৰ কথাবোৰ ক'বগৈ পাৰে। গাঁওবুঢ়াজনে যেনেকৈয়ে ক'লে বাকীকেইটা ভূতে তেনেকুৱাই কৰিলে আৰু সেইবোৰ দেখি ৰাজু তাতেই অচেতন হৈ পৰিল। ৰাজুৰ যেতিয়া চেতনা ঘূৰি আহিল তেতিয়া ৰাজুৱে হৰেণক লৈ গাঁৱলৈ গ'ল আৰু সিহঁত দুয়োজনৰ তেনেকুৱা অৱস্থা দেখি গাঁৱৰ মানুহবোৰে সিহঁতক বেৰি ধৰিলে আৰু মদনে ৰাজুক সুধিলে, আৰে ৰাজু, তোমালোক দুয়োজন তিনিদিন ধৰি ক'ত আছিলা আৰু হৰেণৰ চকুকেইটাৰ কি হ'ল? মদনৰ কথাখিনি শুনি ৰাজুৱে মদন আৰু বাকীবোৰ গাঁৱৰ মানুহক তাৰ আৰু হৰেণৰ লগত হোৱা সকলোবোৰ কথা ক'লে। কথাবোৰ শুনি আচল গাঁওবুঢ়াজনে ক'লে, এইবোৰ নিশ্চয় পুৰণা গাঁওবুঢ়াজনে তাৰ লগৰী কেইটাৰ হতুৱাই এইবোৰ কৰিছে। গাঁওবুঢ়াজনে মানুহবোৰক কথাখিনি কৈয়েই আছিল, তেতিয়াই সেইফালেদি এজন তান্ত্ৰিক আহিল আৰু কথাখিনি শুনি তান্ত্ৰিকজনে মানুহবোৰক ক'লে, এই ল'ৰাটোৰ কথা মই শুনিলোঁ, কথাখিনি শুনি মোৰ বৰ দুখ লাগিল, সেই দুষ্টকেইটায়ে ইয়াৰ শাস্তি নিশ্চয় পাব। তোমালোকে এটা কাম কৰা, তোমালোকে মোক সেই ঠাইলৈ লৈ ব'লা য'ত তোমালোকে সেই দুষ্টকেইটাক লগ পাইছিলা। তাৰ পাছত ৰাজুৱে গাঁৱৰ মানুহবোৰ আৰু তান্ত্ৰিকজনক সেই গুহাটোৰ ভিতৰলৈ লৈ গ'ল আৰু গুহাটোৰ ভিতৰ পাই তান্ত্ৰিকজন ধ্যানত বহিল আৰু কিছু সময়ৰ পাছতেই সেই গাঁওবুঢ়াজন আৰু তাৰ লগৰীকেইটা ৰছীৰে বান্ধ খাই তালৈ আহিল আৰু গাঁওবুঢ়াজনে খঙত ক'লে, ঐ তই আমাক ভালে ভালে খুলি দে, আমাৰ গাত বহুত শক্তি আছে, তই আমাৰ লগত লাগিব নোৱাৰ। তেতিয়াই তান্ত্ৰিকজনে ভূতকেইটাৰ ওপৰত গংগাজল ছটিয়াবলৈ ধৰিলে। ভূতকেইটাৰ গাত গংগাজল পৰাৰ লগে লগে কিছু সময়ৰ পাছতেই ভূতকেইটা জ্বলি ভস্ম হৈ গ'ল। তাৰ পাছত তান্ত্ৰিকজনে হৰেণৰ সন্মুখত মন্ত্ৰ মাতিবলৈ ধৰিলে আৰু তেতিয়াই তাত বহুত চোকাকৈ ৰশ্মি ওলাবলৈ ধৰিলে আৰু ৰশ্মিটো নাইকিয়া হোৱাৰ পাছতেই হৰেণৰ চকুকেইটা ভাল হৈ গ'ল আৰু তাৰ পৰা তান্ত্ৰিকজন নাইকিয়া হৈ থাকিল।